14 তারিখত অসমৰ বিহু বিশ্ব দৰবাৰ লৈ যোৱাৰ কাৰণে পদক্ষেপ ৰাজ্য চৰকাৰে লৈছে কোনো দিন ৰাজ্য চৰকাৰ কোনো ৰাজ্য চৰকাৰে এনেকৈ পদক্ষেপ লোৱা নাছিল বিহু বিশ্ব দৰবাৰত লৈ যোৱাৰ কাৰণে এনেকৈ পদক্ষেপ লোৱা নাছিল এবাৰ প্ৰায় একেবাৰতে 10,000 মান বিহুৱা বিহুৱতী একেলগে নাচ কৰিব আৰু গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডৰ পৰা প্ৰথম প্ৰতিনিধি আহি তেওঁলোকে হিচাপ কৰিব কিমানজনে নাচিছে আৰু কেনেকৈ নাচিছে আৰু সেই হিচাপত তেওঁলোকক চাৰ্টিফিকেট দিব তো গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডৰ এটা ৰেকৰ্ড হৈ যাব সেইদিনা এই অনুষ্ঠানটো উপভোগ কৰিবৰ কাৰণে সাক্ষী হিচাপে ভাৰতৰ প্ৰধানমন্ত্ৰী ইয়াত থাকিব বঙাইগাঁও জিলাত মই আহিছোঁ মানে শেষ পৰ্যায়ৰ মানে পৰ্যবেক্ষণ ইনস্পেকশ্যন কৰিবৰ কাৰণে আজিৰ পৰা তেওঁলোকে গুৱাহাটীত যাব আকৌ তিনিদিনীয়া প্ৰশিক্ষণ শিবিৰ হ'ব তাতে 10,000 মানুহ তাতে গ্ৰুপবিলাক অলপমান বেলেগ বেলেগ হৈ যাব আমাৰ ইয়াৰ পৰা 100 জন নাচনী যাব তেওঁলোকক বেলেগ বেলেগ গ্ৰুপতো ভাগ কৰি দিয়া হ'ব তো মই বঙাইগাঁৱৰ যিটো এটা পাৰফৰ্মেঞ্চটো মই যিটো দেখিলোঁ মানে মাষ্টাৰ ট্ৰেইনাৰসকলে খুব ভালকৈ শিকাইছে আৰু তেওঁলোকে ট্ৰেইন আপ হৈ গ'ল আৰু খুব ভালকৈ দেখিছোঁ আমি আশা কৰোঁ বঙাইগাঁৱৰ নাম সিদিনা মানে তেওঁলোকে ৰক্ষা কৰিব আৰু যিহেতু এইটো এটা লাইভ টেলিকাষ্ট হৈ আছে আৰু কেইটামান দিনত যোৱা 2-3টা দিনত প্ৰায় ডিষ্ট্ৰিক্ট ৱাইজত ইয়াৰ পাৰফৰ্মেঞ্চ বা ৰিহাৰ্চেলবিলাককো বিভিন্ন সংবাদ মাধ্যমত দেখুৱাই আছে এইটো চাই আছে মানুহে কোন জিলাৰ পৰা বেছিকৈ ভাল প্ৰদৰ্শন কৰিছে তো বঙাইগাঁৱৰ নিশ্চয় আজি আপোনালোকৰ মাধ্যমেদি যাব অসমবাসীৰ মাজত বা ভাৰতবাসীৰ মাজত আৰু এটা ভাল এটা মানে প্ৰদৰ্শন যে কৰিছে সেইটো দেখিবলৈ পাব তো মই আশা কৰোঁ যিসকল বিহুৱা বিহুৱতী ইয়াত অংশগ্ৰহণ কৰিব সুস্থ মনেৰে সুস্থ শৰীৰেৰে আৰু গোটেই যিখিনি শিকাইছে সেইটো ভালকৈ মানে প্ৰদৰ্শন কৰিব পাৰিব আৰু সফল হ'ব।